নমস্কার বন্ধু বান্ধৱীসকল, আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আজি আমি এক ঠাইত যাই আছোঁ। আজি হৈছে মাঘৰ পূৰ্ণিমা। আমাৰ ওচৰতে শিৱ মন্দিৰত বহুত মানুহ হয়, আমিও তাকে শৰাই লৈ যাব এইটো ওলালোঁ। আমাৰ বৃষ্টি ৰাণী, আমি তাতে চাই লওঁ। ধুনীয়াকে এয়া আমি আহি পালোঁ মন্দিৰ। তাতে আমি শৰাই বৰালোঁ, চাকি জ্বলালোঁ, ধূপ জ্বলালোঁ, গোটেইখিনি জ্বলালোঁ। তাৰপিছত আমি সেৱা কৰিম। আৰু ইমান মানুহ আহিছে আজি। এয়া আমি সেৱা কৰাৰ লগত থিয় হ'লোঁ। দীঘল দিয়া লাইন, পিছত আছোঁ দেৰি লাইনত যাই আছোঁ। আমি সেৱাটো এয়া মই সেৱা লৈ আহিলোঁ। এয়া মানুহ মাতিছে এতিয়া বহি দামো চালো। ইমান ভক্তিটো মাঘৰ পূৰ্ণিমাত আহিব পৰা আহিব পাৰে আপোনালোকে। এয়া মানুহখিনি মানুহ হৈছে পূৰ্ণিমা বুলি চবে ধৰ শৰাই বন্তি লৈ অহাৰ পাছত কোনো ধৰ ভাত পানী নাখুৱাই আহে। ইয়াতে ভোগৰো ব্যৱস্থা কৰি দিছে। এয়া আমি ভোগ খাব বহিলোঁ, আমি খাই লওঁ বাৰু। এফালে এইটো ধৰিত্ৰীব। আজিৰ ভিডিঅ'টো ইমানেই। লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবি। বাই বাই।